ইতিহাস বিজড়িত যি মৰাণ জনগোষ্ঠীৰ যি স্বকীয়তা, যি বৈশিষ্ট্যতা আছে মৰাণ জনগোষ্ঠী আৰু কাকোপথাৰত যি ৰাতি বিহু উদযাপন কৰি আহিছে আৰু এইটো ক্ষণত আছে আমাৰ মাজত, উপস্থিত আছে মৰাণ সাহিত্য সাহিত্য পৰিষদৰ সভাপতি আমাৰ মাজত আছে তথা কাকোপথাৰ ৰাতি বিহুৰ পৰিচালনা সমিতিৰ সভাপতি আছে ধৰ্মেন্দ্ৰ নিয়োগ ডাঙৰী আছে। আপোনাক কাকত আহিব বিচাৰিছোঁ? ধন্যবাদ। তো প্ৰথমতে আজি বহাগৰ 1 তাৰিখ ৰঙালী বিহু, সমগ্ৰ অসমজুৰি আজি ৰঙালী বিহু উদযাপিত হৈছে 1 তাৰিখ হিচাপে, আৰু এই মুহূৰ্তত এই আনন্দৰ এই মুহূৰ্ত, আৰু এই মুহূৰ্তত মই সমূহ অসমবাসীলৈ মোৰ আন্তৰিক ওলগ জনাইছোঁ, বিহু ওলগ জনাইছোঁ আৰু বিহুৰ সেৱা জনাইছোঁ জ্যেষ্ঠসকললৈ এই সুযোগতে আপোনালোকৰ চেনেলৰ জৰিয়তে। খুব মানে ভাল লাগিছে এই মুহূৰ্তত আপোনালোকক লগ পায়ো। তো কাকোপথাৰ ৰাতি বিহুৰ বিষয়ে আপোনালোকে আজি ইয়ালৈ আহিছে, কাকোপথাৰ ৰাতি বিহু থলী চাই যাবৰ কাৰণে আমি তাৰ কাৰণে খুব মানে ভাল পাইছোঁ, আদৰণি জনাইছোঁ। কাকোপথাৰ ৰাতি বিহুখন কথা আমি সকলোৱে জানো যে কাকোপথাৰৰ যিখন ৰাতি বিহু চলি আছে আজি কেইবাবছৰো ধৰি, আচলতে কাকোপথাৰ ৰাতি বিহু বুলি ক'লে ৰাতি বিহু আচলতে মৰাণসকলে বহুত আগৰ পৰা যুগ যুগ ধৰি আগৰ পৰা আমাৰ আচলতে হৈ আছে, কিমান দিনৰ হৈ আছে আমি নাজানো, কিন্তু ৰাতি বিহুখন গাঁৱে গাঁৱে হয় খুব সুন্দৰকৈ। ইয়াত যথেষ্ট মাৰ্জিতৰ ওপৰত ৰাতি বিহু হয় খুব ধুনীয়াকৈ, ডেকা ল'ৰাই ছোৱালী বোলে গাভৰু ছোৱালী ঘৰৰ পৰা মানে বিচাৰি আনে, খুব এটা নীতি নিয়ম আছে, যথেষ্ট নীতি নিয়ম ইয়াত ধৰ্মৰ জড়িত হৈ আছে, কৃষিভিত্তিক উৎসৱ হিচাপে বিহুটো, কৃষি কৰ্ম ইয়াত জড়িত হৈছে, ধৰ্ম জড়িত হৈ থাকে, ইয়াত লোকবিশ্বাস জড়িত হৈ থাকে, পৰম্পৰা জড়িত হৈ থাকে। আচলতে ৰাতি বিহু বুলি ক'লে আচলতে এটা খুব মানে এটা সুন্দৰ অনুষ্ঠান ৰাতি বিহুটো, আৰু অসমৰ অন্যান্য জাতি জনগোষ্ঠী সকলো জাতি জনগোষ্ঠীয়ে কিছু কিছু অলপ সুকীয়া সুকীয়া বৈশিষ্ট্য আছে বিহুৰ ক্ষেত্ৰত, কিন্তু ঠিক তেনেকৈ মৰাণৰ ক্ষেত্ৰতো আচলতে কেইবাটাও সুকীয়া বৈশিষ্ট্য আছে মৰাণসকলৰ বিহুৰ ক্ষেত্ৰত। তাৰ ভিতৰত অন্যতম এটা বৈশিষ্ট্য হৈছে ৰাতি বিহুটো, ৰাতি বিহু বুলি খুব এটা সুন্দৰ পৰিৱেশত সৃষ্টি হয়। দিনে ৰাতিয়ে 7 দিন বিহু গাইছিলে বোলে আগৰ পৰা মৰাণসকলে, আৰু দিনত যেনেকৈ গছতলত বিহু গায় ডেকা ল'ৰা জীয়ৰী ডেকা ল'ৰাসকলে জীয়ৰী ছোৱালীসকলে, ঠিক ৰাতিও ৰাতিও এটা আচলতে খুব মানে এজোপা গছৰ তলত বা আজিকালি আচলতে বিহুঘৰ সাজিও সব মাৰ্জিতৰ ওপৰত ডেকা ল'ৰাবিলাকসকলে ছোৱালী ঘৰৰ পৰা খুজি লৈ আনে, বাপেকৰ ওচৰৰ পৰা, দেউতাকৰ ওচৰৰ পৰা, মাকৰ ওচৰৰ পৰা, যে আপোনাৰ ছোৱালীজনী আমি ৰাতি বিহু গাবলৈ নিম আজি, আৰু যে আমি ৰাতি বিহু গাম, ৰাতি গাম যদিও আমাৰ একো অসুবিধা নহয়, আপোনালোকৰ ছোৱালী আকৌ ঘৰত থৈ যামহি, আমি একো হানি বিনি নোহোৱাকৈ আপোনাৰ ঘৰত ছোৱালী আকৌ গতাই দিমহি, এনেকৈ বুলি লৈ আহে ছোৱালী খুজি। তাৰপিছত বোলে আমি দুকুঠালি ঘৰত তেতিয়াৰ পৰাই বোলে জেঙু পাতে বা